এগৰাকী আইমাতৃৰ দিহানামেৰে মুখৰিত মাজুলীৰ সদ অসম অংকীয়া ভাওনা সমাৰ উঠলি। বাৰী চহৰীয়া ভাওনাৰ আৰ্হিত চাৰিটিকৈ নামঘৰত একেলগে অনুষ্ঠিত হ'ব অংকীয়া ভাওনা। মাজুলীৰ চামগুৰি সত্ৰৰ খাটপথাৰত শুকুৰবাৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে সদ অসম অংকীয়া ভাওনা সমাৰোহ। অসমৰ নৱবৈষ্ণৱ ধৰ্মৰ ধাৰক বাহক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে কৃষ্ণস্তু ভগৱান স্বয়ং এই কৃষ্ণৰ প্ৰতি একনিষ্ঠতা বৃদ্ধি কৰিবৰ কাৰণে তেখেতে যথেষ্ট বিভিন্ন প্ৰক্ৰিয়াৰ কাৰ্যসূচী হাতত লৈছে। সকলোৰে ভিতৰত আটাইতকৈ শ্ৰেষ্ঠ হ'ল অংকীয়া ভাওনা। সেই ভাওনাৰ মাধ্যমেদি মানৱে শ্ৰৱণ কীৰ্তন আৰু দৰ্শন তিনিও কাৰ্য সাধিত হয়। এনে মহান কাৰ্য এই সত্ৰৰ মাধ্যমেদি আয়োজন কৰাত আমি তেখেতসকলৰ প্ৰশংসা লৈছোঁ। চাৰিটাকৈ নামঘৰত একেলগে অনুষ্ঠিত হোৱা ভাওনা সমাৰোহৰ প্ৰথম দিনা পুৱা উত্তোলন কৰে ধৰ্মধ্বজা। ইয়াৰ পাছতে আইমাতৃৰ দিহানামেৰে মুখৰিত হৈ পৰে খাটপথাৰ। মাজুলী এনেকুৱা হৈ থাকিব লাগে, মাজুলী সংস্কৃতি সংস্কৃতিৰ পীঠস্থান, ভাওনা সমাৰোহ হয় আমাৰ উজনি মাজুলীত। মই দেখিছোঁ মোৰ ট্ৰেইনিঙৰ ভিতৰত প্ৰথমবাৰ হৈছে, গোটেই ৰাইজ আগবাঢ়ি আহিছে, যথেষ্ট উৎসৱমুখৰ পৰিৱেশ। মই তেখেতসকলে খুব প্ৰাচীন চামগুৰি সত্ৰ আৰু হৰিদাস বনিয়া আটৈ আৰ্থ সামাজিক আৰু স্বেচ্ছাসেৱী সংস্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে ভাওনা সমাৰোহ। নাম প্ৰসংগৰে মুখৰিত হৈ পৰিছে সমাৰোহস্থলী। মাজুলীৰ পৰা ৰজনীকান্ত বৰদলৈৰ ৰিপৰ্ট, এনবি নিউজ। এগৰাকী আইমাতৃৰ দিহানামেৰে মুখৰিত মাজুলীৰ সদ অসম অংকীয়া ভাওনা সমাৰোহস্থলী। বাৰী চহৰীয়া ভাওনাৰ আৰ্হিত চাৰিটিকৈ নামঘৰত একেলগে অনুষ্ঠিত হ'ব অংকীয়া ভাওনা। মাজুলীৰ চামগুৰি সত্ৰৰ খাটপথাৰত শুকুৰবাৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে সদ অসম অংকীয়া ভাওনা সমাৰোহ। অসমৰ নৱবৈষ্ণৱ ধৰ্মৰ ধাৰক বাহক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে কৃষ্ণস্তু ভগৱান স্বয়ং এই কৃষ্ণৰ প্ৰতি একনিষ্ঠতা বৃদ্ধি কৰিবৰ কাৰণে তেখেতে যথেষ্ট বিভিন্ন প্ৰক্ৰিয়াৰ কাৰ্যসূচী হাতত লৈছে। সকলোৰে ভিতৰত আটাইতকৈ শ্ৰেষ্ঠ হ'ল অংকীয়া ভাওনা। সেই ভাওনাৰ মাধ্যমেদি মানৱে শ্ৰৱণ কীৰ্তন আৰু দৰ্শন তিনিও কাৰ্য সাধিত হয়। এনে মহান কাৰ্য এই সত্ৰৰ মাধ্যমেদি আয়োজন কৰাত আমি তেখেতসকলৰ প্ৰশংসা লৈছোঁ। চাৰিটাকৈ নামঘৰত একেলগে অনুষ্ঠিত হোৱা ভাওনা সমাৰোহৰ প্ৰথম দিনা পুৱা উত্তোলন কৰে ধৰ্মধ্বজা। ইয়াৰ পাছতে আইমাতৃৰ দিহানামেৰে মুখৰিত হৈ পৰে খাটপথাৰ। মাজুলী এনেকুৱা হৈ থাকিব লাগে, মাজুলী সংস্কৃতি সংস্কৃতিৰ পীঠস্থান, ভাওনা সমাৰোহ হয় আমাৰ উজনি মাজুলীত। মই দেখিছোঁ মোৰ ট্ৰেইনিঙৰ ভিতৰত প্ৰথমবাৰ হৈছে, গোটেই ৰাইজ আগবাঢ়ি আহিছে, যথেষ্ট উৎসৱমুখৰ পৰিৱেশ। মই তেখেতসকলে খুব প্ৰাচীন চামগুৰি সত্ৰ আৰু হৰিদাস বনিয়া আটৈ আৰ্থ সামাজিক আৰু স্বেচ্ছাসেৱী সংস্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে ভাওনা সমাৰোহ। নাম প্ৰসংগৰে মুখৰিত হৈ পৰিছে সমাৰোহস্থলী। মাজুলীৰ পৰা ৰজনীকান্ত বৰদলৈৰ ৰিপৰ্ট, এনবি নিউজ।